আমি এতিয়া ধৰ্মান্তৰ বুলি ক'লে চাব মই এক্সাম্পল হিচাপে লৈছোঁ যেতিয়া এজন মানুহ খ্ৰীষ্টান ধৰ্মলৈ চাব ধৰা খ্ৰীষ্টান ধৰ্মলৈ ধৰ্মান্তৰিত হ'ল ধৰ্মান্তৰিত হোৱাৰ লগে লগে তেওঁ বেশভূষা হয়তো ট্ৰাইবেলৰ পিন্ধিব পাৰে কিন্তু উপাসনা পদ্ধতিটো ট্ৰাইবেলৰ নাথাকিব আপুনি চাপ'জ ফৰ এন এক্সাম্পল মই বড়ো ড্ৰেছ কৰিছোঁ বড়ো খাদ্য খাইছোঁ সেইটো বুজাব জানো সেইটো মোৰ পৰিচয় নহ'ব সেইটো মোৰ আইডেণ্টিটি নহ'ব যে মই ড্ৰেছ কৰিলে বড়ো ড্ৰেছ এটা কৰিম বা বড়োৰ বেশভূষা বড়ো খাদ্য খালে মই বড়ো হৈ যাম নেকি নাযাওঁ কেতিয়াও আপোনাৰ আমাৰ উপাসনাৰ পদ্ধতি আমাৰ যি ধৰ্মীয় উপাসনাৰ যি পদ্ধতি সেই পদ্ধতিটোৱে আমাক আইডেণ্টিফাই কৰিব যে মই হিন্দু নে মই মুছলমান নে মই খ্ৰীষ্টান কাজেই মই সাংস্কৃতিক আমাৰ সংস্কৃতিত এটা বিৰূপ প্ৰভাৱ পৰিছে নপৰা নহয় সেইটো স্পষ্ট কথা যে সেইটো পৰিছে 341 নং অনুচ্ছেদ যিটো অনুচ্ছেদে কৈছে ভাৰতীয় সংবিধানৰ ভাৰতীয় সংবিধানৰ 341 নং অনুচ্ছেদে কৈছে যে SC সকল অৰ্থাৎ কৈবৰ্ত যিসকল লোক আছে সেইসকল লোকে যেতিয়া ধৰ্মান্তৰ হ'ব ধৰ্মান্তৰ হোৱাৰ লগে লগে তেওঁলোকে তেওঁলোকৰ মৰ্যাদা হেৰুৱাব লগা হয় কিন্তু ইয়াৰ বিপৰীতে 342 নং যিটো অনুচ্ছেদ সেই অনুচ্ছেদত কিন্তু 341 নং অনুচ্ছেদৰ দৰে স্পষ্টকৈ লিখা পালে কাজেই আমি 342 নং অনুচ্ছেদৰ আৰ্হিত 341 নং অনুচ্ছেদৰ আৰ্হিত 342 নং অনুচ্ছেদৰ সংশোধন বিচাৰিছোঁ আমি চৰকাৰক দাবী জনাব বিচাৰিছোঁ যে আমাক 342 নং যিটো অনুচ্ছেদ সেই অনুচ্ছেদৰ সংশোধন কৰি আমাৰ ট্ৰাইবেলসকলৰ যি কনভাৰ্টেড ট্ৰাইবেলসকলৰ যিটো ষ্টেটাছ সেই ষ্টেটাছ ডিলিষ্টিং কৰি দিব লাগে নহ'লে কিন্তু আমি চৰকাৰে যদি সেই কামখিনি আমাৰ দাবী যদি মানি ল'ব নোখোজে আমি কিন্তু ৰাজপথত আন্দোলন কৰিবলৈ বাধ্য হ'ম আয়োজনে লখিমপুৰ জিলাৰ প্ৰতিটো ব্লক পঞ্চায়ত প্ৰতিখন গাঁৱৰ পৰা মানুহ আহিব আমি সকলোকে নিমন্ত্ৰণ জনাইছোঁ যে আমি ইমান এটা চেঞ্চিটিভ বিষয় এটা লৈ আমি লখিমপুৰ জিলাত এটা জনজাতীয় সন্মিলন এখন আয়োজন কৰিছোঁ সেই সন্মিলনখন যাতে আমি সাফল্যমণ্ডিত কৰিব পাৰোঁ তাৰ কাৰণে আমি সকলো ৰাইজক কাটৰ আহ্বান জনাইছোঁ আৰু ইয়াত আমাৰ ক'ব লগা কথা আছে দুটামান পোনপ্ৰথমে লখিমপুৰ জিলা জনজাতি ধৰ্ম সংস্কৃতি সুৰক্ষা মঞ্চই অসমৰ ৰাইজলৈ ৰঙালীৰ সেৱা ভৰা অনুৰোধ জনাইছোঁ আমি অহা 24 এপ্ৰিল অৰ্থাৎ কালিলৈ দেওবাৰে লখিমপুৰ জিলাৰ ত্যাগক্ষেত্ৰত জনজাতি সন্মিলন বুলি এটা সন্মিলন আয়োজন কৰিছোঁ এটা অনুষ্ঠান দিছোঁ আৰু সেই অনুষ্ঠানটোত আমি বিশেষ কিছুমান এজেণ্ডা আছে সেই এজেণ্ডা লৈ আমি সেই সন্মিলন আয়োজন কৰিছোঁ তো সেই সন্মিলনটোত আমাৰ এটা দাবী আছে যে ভাৰতীয় সংবিধানৰ 342 নং অনুচ্ছেদ 2ক সেই অনুচ্ছেদৰ সংশোধন আমি বিচাৰিছোঁ আৰু ইয়াৰ লগতে ধৰ্মান্তৰ বিৰোধী আইনখন যাতে প্ৰণয়ন কৰে ভাৰত চৰকাৰে সেইটোৰ কাৰণে আমি দাবী জনাব বিচাৰিছোঁ যে সেই সন্মিলনখনৰ যোগেদি আমি সমগ্ৰ ট্ৰাইবেলসকল সকলো জনজাতি আমাৰ লগত আছে যে আমি জনজাতি ধৰ্ম সংস্কৃতি সুৰক্ষা মঞ্চই আমি সেই সন্মিলনৰ যোগেদি আমি সকলোকে জাগ্ৰত কৰিব বিচাৰিছোঁ যে আমি সাংবিধানিকভাৱে সুৰক্ষিত নহয় যিটোৰ কাৰণে আজি আমাৰ ধৰ্মান্তৰ বিষয়টো আহিছে আমাৰ মাজত তো সেই ধৰ্মান্তৰ ৰূপ কৰিবৰ কাৰণে ভাৰতীয় সংবিধানৰ 342 নং অনুচ্ছেদৰ 2ক যিটো ছেকশ্যন সেই ছেকশ্যনটোৰ সংশোধন হ'বলৈ সেই ছেকশ্যনৰ যোগেদি আমি আমাৰ জনজাতীয়সকলৰ কনভাৰ্টেড যিটো ট্ৰাইবেলসকলৰ ডিলিষ্টিং ষ্টেটাছৰ তেওঁলোকৰ যি মৰ্যাদা সেই মৰ্যাদাৰ ডিলিষ্টিং বিচাৰিছোঁ অৰ্থাৎ ধৰ্মান্তৰিত জনজাতীয়সকলৰ যিটো জনজাতীয় ষ্টেটাছ সেই ষ্টেটাছটো বাতিল হ'ব লাগে আমি জনজাতি সুৰক্ষা মঞ্চ বুলি সৰ্বভাৰতীয় পৰ্যায়ত আমি 2002 চনৰ পৰা কাম কৰি আহিছোঁ যে 2002 চনৰ পৰা জনজাতি সুৰক্ষা মঞ্চই ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ এটা বিশেষ এটা ব্ৰাঞ্চ হিচাপে কাম কৰি আহিছে অন্যান্য ৰাজ্যত আৰু আমি
शेहतिया जतियों संगठन टेक्निकल किसान समस्या आज कन्भार्टेड इश्यू जीटर कारण नेपथ्य राष्ट्रीय स्वयं सेवक संघ है आम जनजात धर्म धर्म संस्कृति सुरक्षा मंच तो पूर्णांग रूप दीबा और यार जी नैतिक जी दायित्व ट्राइबल कारण कन्भार्सन रोध कर जी नैतिक दायित्व ये दायित्व आम मूर पाती लैसो और ये अपने जाने भारतवर्ष प्राय आठ राज्य एंटी कन्भार्सन एक्ट आ उड़ीसा प्रथम एक्ट बना से 1967 मध्यप्रदेश बना से 1968 तीन नम्बर स्टेट आम ऊरते आज अरुणाचल प्रदेश 1978 तार पे छत्तीसगढ़ 2000 सन बना से धर्मांतर विरोधी आईन गुजरात बना से 2003 हिमाचल प्रदेश 2007 और राजस्थान खूब लक्षणीय भाग 2008 सन बना से और 2018 सन उत्तराखंडे धर्मांतर विरोधी आईन इन पटपटिया के बना से जी आईन क्या बै चईस बैफर्स क्या बैफर्स कन्भार्ट करभार्ट कर बैचईस कन्भार्ट हम विचार तथे कन्भार्ट करो इन पटपटिया स्ट्रिक्ट आईन बना से तो ये आईन आम प्रयोजन आज ट्राइबल धर्म हिंदू सनातन जो धर्म सी धर्म सुरक्षार कारण आईन प्रयोजन आज और यार व्यतिक्रमी एक्सेपनल अरुणाचल हेरी अरुणाचल एनका हो एंटी कन्वर्शन बिल भारतवर्षर भर तीन नम्बर स्टेट एंटी कन्वर्शन बिल 1970 बनाए जो कन्वर्शन कितने रोध करा यार कारण तो हम भारतीय संविधान 342 नम अनुच्छेद जी लुपहोल्स जी डेफिनेशन डेफिनेशन आम डिफेन ना एंटी कन्वर्शन बिल आईन प्राय 15,000 मानुर कारण यातायातर जी व्यवस्था इतिम्य आम चल 15,000 मानुर गेदारिंग हम और लखीमपुर त्याग क्षेत्र आम गेदारिंग विचार और यातायातर सुविधाखि कह दिया आम जनजात लोक अंशग्रहण कर आम अनुष्ठान जो साफल्यमंडित करें तरह आम पुनर्बार जाना